Namaskar, Kuprovat, Apunisayase, News 18, Assam North East, yeah, Good Morning 18, Majoyanto Madhav Goswami. Moranor Tinkhangot Nikha Duta Koi Ognikandor Ghotona. Tini number, Gerekonir Montu Kumarok Ghorot Ognikando, ei Ognikandor Somoyot Kahor Ghorot Asil Poriyalor Lok. Thek Pothor Babe Ahibo Noarile, Ogni Nirbapokor Bahon. Tinkhangor Nosri Puriyar Monjit Gogoi Ghoroto Ognikando, Gas Cylinder Oporot Jui Khutropat, Staniyo Lok Aru Ogni Nirbapok Bahini Totporota Jui Nirbapito Hoy. আমি জনাইছো দুটাকৈ অগ্নিকাণ্ডৰ খবৰ মৰাণৰ টিংখাঙত নিখা সংঘটিত হৈছে দুটাকৈ অগ্নিকাণ্ড ইয়াৰে প্ৰথমটো অগ্নিকাণ্ডৰ ঘটনা 3 নম্বৰ গেৰেকনিৰ মন্তু কোৱাৰ ঘৰত সূত্ৰপাত ঘটে অগ্নিকাণ্ডৰ অগ্নিকাণ্ডৰ সময়ত কাখৰ ঘৰত আছিল পৰিয়ালৰ লোকসকল গঠনটি প্ৰাণ ৰক্ষা পৰিছে পৰিয়ালটোৰ আনহাতে ঠেক পথৰ বাবে আহিব নোৱাৰিলে অগ্নি নিৰ্বাপকৰ বাহন যাৰ বাবে ক্ষয় ক্ষতিৰ পৰিমাণ যথেষ্ট বেছি এই অগ্নিকাণ্ডত আনহাতে দ্বিতীয়টো অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে টিংখাঙৰে নশ্ৰী পুৰিয়াৰ মনজিত গগৈ ঘৰত Gas cylinder opera, Jui Kutropad Hoy, Stania Lokor Totporotat, Ogni Nipapok Bahini Hojuga Jui, Neonton Kuribola Hokam Hoy. আমিয়া থবলে লৈছিল আর 25000 মানু তো পয়সা পঠিয়াছিল কাপ পানি লম্বুলে এটো তাতে থাকিলে এটো জ্বলিলে সব জ্বলি গল পয়সাটো জ্বলি গল পয়সাটো জ্বলিলে পয়সা পাতি সব আর কাপ পানি সব জ্বলি পয়সা কি মান আছিল 25000